নমস্কাৰ মই উতনু ভূঞা আপোনালোকে চাই আছে ভুৰুকাত হাতী প্ৰশ্ন হয় আজি ভুৰুকাত হাতীত আমি কি কি দেখুৱাম হৰবা সরকারে দুর্নীতিক প্রশ্রয় দিছে নেকি রঞ্জিত দত্তক হুৎপুস করা হওয়া নাই কিয় দুর্নীতি নিবারকর কার্যালয়ের সন্মুখত অখিলর ধর্ণা অখিলে কি বিচারে অখিল গগৈ লাইভ কিছু সময়ের পিছতে সেবাত প্রকৃততে হয়েছে কি আসলতে মেট্রিক পরীক্ষাত 22% ছাত্র ছাত্রীহে উত্তীর্ণ হয় নেকি আচৰিত নহ'ব এবছৰ দুবছৰ নহয় যোৱা 15 বছৰ ধৰি এনে প্ৰক্ৰিয়া চলি আছে এই যে মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকল ইয়াৰে 70% ছাত্ৰ ছাত্ৰী আচলতে পৰীক্ষাত ফেইল কৰিছে সেৱাত চলি আছে ব্যাপক হাৰত খেলি মেলি যোৱা 15 বছৰ ধৰি শিক্ষাৰ মানদণ্ড ক্ৰমাৎ নিম্নগামী হৈছে সরকারে পরীক্ষার্থীক নম্বর বহাই দিয়ে উত্তীর্ণর প্রকৃত হার 22% সরকারে উত্তীর্ণর হার বৃদ্ধি করে 60% করে সদনের মজিয়াত শিক্ষামন্ত্রীর স্বীকারোক্তি আচরিত নহব রাজ্যের সেবার শিক্ষার মানদণ্ড সচাই বেয়া হয়েছে সদনের মজিয়াত শিক্ষামন্ত্রী হিমন্ত বিশ্ব শর্মায় যে তথ্য দাঙি ধরলে সেই তথ্য জানি শুনি সকলের চকু কপালত উঠিছে প্রকৃততে হয়েছে কি এনেক চলিব নাকি শিক্ষা ব্যবস্থা দুটা বছর মানে ব্রিফলি আসিল পিছত মোক কলে যে পঙ্কজ বরা দিনেরপরা রিপুন বরা দিনেরপরা সকলতে 5% টু 20-22% আর যে 40% গ্রেস দিয়ে বিষয়টো যে সকলে জানা উচিত যে আমি পরিবেশটো 22ত রাখি দিম 60-22ত কৰি দিম যে যোৱাবাৰ এটা কংগ্রেসের ফলের পর স্টেটমেন্ট আহিব যে তরুণ গগৈ দিনত লাস্টর বছর 61 আছিল এবছর স্কলন হয়ে গেল হিমন্ত বিশ্ব শর্মার দিনত গতি 5% তো 22 হয়ে গেল কিন্তু যাওয়া বছর বহিখানে চেক করলে 19-20 পাব এটা আমি আমি হাউসত কালেক্টিভ বলে একটা সিদ্ধান্ত লব লাগিব যে আমি 22ত রাখিম আর যাওয়া 10 বছর মই বহি রেডি করে থ দিব দিছো তাহলে এটা 22ই 21ই তাৰমানে কোনো এইটো ক'ব নাই যে মোৰ দিনত বেয়া হৈ গ'ল বা সৰ্বানন্দ সোণোৱালৰ দিনত বেয়া হৈ গ'ল তাৰমানে এই পৰিৱেশবোৰ কিয় অসমত হৈছে আৰু এইটো যদি আমি ঠিক কৰিব নোৱাৰোঁ আমাৰ জাতিটো কেতিয়াও নাবাচে সেইকাৰণে মই কথাবোৰ ক'লে মোক বেয়া পায় কিন্তু কিয় বেয়া পায় মনত কিটো জ্বলি থাকে সেইটো কথা মানুহে বুজি উপলব্ধি কৰিব নোৱাৰিব নহয় সেইদিনাখন এটা টিভিত কৈছে যে প্ৰিন্সিপালক এনেকৈ ক'লে মনটো বেয়া নালাগিব নেকি সুধিছোঁ জি এছ টিৰ বিষয়ে কেইজন প্ৰিন্সিপালে জানে কওকচোন 4খন হাত উঠিছে তেওঁলোক অনেষ্ট বিছ অনেষ্ট বুলি কোৱা নাই মই নহ'লে মিছাই চবেই হাত উঠাব পাৰিলে উঠোৱা নাই কিন্তু 4জনে সাহস কৰি হাত উঠাইছে যে জি এছ টিৰ বিষয়ে এইকেইজনে জানো বাকী কেইজনৰ সততা আছে সততা নাই বুলি নকওঁ সততা নাথাকিলে চবেই হাতখন উঠাই দিলে কিন্তু সততা রক্ষা করে 4জনে হাত উঠাইছে সেইটুক মই তেওঁলোকক ধন্যবাদ দিছোঁ এটা আপুনি কওক কি জি এস টি খন রকেট সাইন্স নেকি সবে পড়িব পারে আজি তো আমার সব এমএলএ জানা হয়ে গেল তারমানে আগ্রহ তো নাই কারণে করা নাই এটা আপুনি ভাবে নেকি এই ভেনচার স্কুলের শিক্ষক কেনে টেট পাস করব নোৱাৰে বুলি মই জানো পারে আর মই তেওঁলোকক অশিক্ষিত বুলি নকওঁ তেওঁলোকে নাজানে বুলি নকওঁ তেওঁলোকে সব জানে কিন্তু যদি আমিনুল ইসলামক কৈ প্ৰাদেশিকৰণ হ'ব পাৰোঁ তেন্তে টেপটো দি কিয় প্ৰাদেশিকৰণ হয় যদি ঘটি বাতি লৈ আহি যদি দিছপুৰত প্ৰাদেশিকৰণ হ'ব পাৰোঁ তেন্তে পঢ়ি শুনি কিয় প্ৰাদেশিকৰণ হয় এই যিটো পৰিৱেশ এইটো কিন্তু অসমত আপুনি মেট্ৰিকৰ প্ৰশ্নবিলাক মই এবাৰ শিক্ষা বিভাগক মই অধ্যক্ষ মহোদয়ক প্ৰস্তাৱ দিম এটা মই আৰু এইটো খুব ফণ্ডা হাৰ্ড কৈছোঁ আপুনি এটা অল পাৰ্টি টীম গঠন কৰিব লাগে সেৱাৰ পৰীক্ষাৰ বহীবিলাক চোৱাৰ কাৰণে দুখ লাগিব স্যার কান্দি দিব আপনি লড়াবিলাকৰ গাত দুখ নাই দেই
আমি পঙ্গু কৰিছো তেওঁলোকক, আমি তেওঁলোকক একেবাৰে মানসিকভাৱে পঙ্গু কৰি পেলাইছো। হয় এগ্ৰি, আৰু চাব লাগে, একদম নিশ্চয়ভাৱে চাব লাগে। আৰু তেনেকৈ যদি হয়, মোৰ ল'ৰাকটো মই ইংৰাজী স্কুলত দি দিছো, মোৰ ল'ৰাক মই সব স্কুলত দি দিছো, মই মোৰ ল'ৰাক ইংৰাজী স্কুলত দিছো, দিল্লীত পঢ়াইছো, ভাল স্কুলত পঢ়াইছো, আমাৰ হাউচৰ সবৰে ল'ৰা ছোৱালীয়ে ভাল স্কুলত পঢ়িছে, এক্সেপশ্যনেল এজন দুজন হ'ব পাৰোঁ। সেইকাৰণে বেলেগৰ ল'ৰা ছোৱালীৰ কথা চিন্তা কৰা মানসিকতাটো লাহে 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 আমাৰ নোহোৱা হৈ গৈছে। বেলেগৰ ল'ৰা ছোৱালীৰ কথা আমি চিন্তা কৰা আমাৰ নোহোৱা হৈ গৈছে, কাৰণ ভগৱানে আমাক এটা অল্টাৰনেটিভ দিছে। সেইকাৰণে মই এইবাৰ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ পিছত অধ্যক্ষ মহোদয়, মই এইটো এইকাৰণে আনিছোঁ যে এটা একবাৰ আলোচনা হৈ যাব লাগে যে অসমীয়া স্কুল থাকিব লাগে নে সব প্ৰাইভেটাইজ হৈ যাব লাগে। হিমন্ত বিশ্ব শৰ্মাৰ এই বক্তব্য সন্মতি জনাইছে, এই বক্তব্য সমৰ্থন জনাইছে স্বয়ং অসম বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামী। মোৰ নিজৰ ক্ষেত্ৰত, মোৰ ছোৱালীজনী জন্ম হৈছিলে 22-23 বছৰ আগতে, মই গাঁৱৰ স্কুলত পঢ়িছিলোঁ, এল পি স্কুলতো বৃত্তি পাইছিলোঁ, ভগৱানৰ কৃপাত এমিটো পাইছিলোঁ। সেইখনলৈ মই এতিয়া লৈ গ'লোঁ, মোৰ শ্ৰীমতীয়ে লগাবলৈ দিয়া নাই। তুমি যোৱা চোৱা, যোৱা 15 বছৰ ৰিজাল্ট কি? মই তেতিয়াই হৰিফাই আছিলোঁ, আৰু সেই তেতিয়াই মই গম পাইছিলোঁ যে মেট্ৰিক পাছ কৰিবলৈ 10-12 মান হ'লেই হয়। ইপিনে লগে লগে ইয়াৰ প্ৰতিবাদ কৰে কংগ্ৰেছে। কংগ্ৰেছে সমগ্ৰ বিষয়টোৰ তদন্ত বিচাৰে। কেতিয়াৰ পৰা কেনেকৈ এনেধৰণৰ নম্বৰ বৃদ্ধি কৰা হৈছে এই বিষয়ে তদন্তৰ প্ৰয়োজন বুলি দাবী কৰে কংগ্ৰেছে। আজি বিধানসভা মজিয়াত আশ্চৰ্যজনকভাৱে বৰ্তমানৰ শিক্ষামন্ত্ৰী আৰু পূৰ্বৰো তেখেত শিক্ষামন্ত্ৰী আছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ক'লে যে আচলতে প্ৰকৃততে 22% মানেহে মেট্ৰিকত উত্তীৰ্ণ হয়, কিন্তু যিজনে শিক্ষামন্ত্ৰী থাকে তেওঁ সেৱা বোৰ্ডৰ অধ্যক্ষৰ লগত কথা পাতি পেলাই ইয়াৰ সংখ্যাটো বৃদ্ধি কৰি দিয়ে। এইটো এটা লজ্জাজনক বিষয়, এইটো এটা লজ্জাজনক, এইটো কাৰণে বুলি ক'ব বিচাৰিছোঁ, কাৰণ আজিৰ তাৰিখত এই বিষয়টো কৈ পেলাই বৰ্তমানৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ যিসকল সন্মানীয় শিক্ষাগুৰু আজি ভোকে লগুণে আহি কোনোবাই চাইকেল লৈ কোনোবাই খোজকাঢ়ি আহি পেলাই আজি শিক্ষাদান দি আছিলে, তেওঁলোকে প্ৰকৃততে ভালধৰণে শিক্ষাদান দিয়া নাছিল, যাৰ কাৰণেহে উত্তীৰ্ণ হাৰটো কমতি হৈ আছিল তেনেকৈ বুজা গৈছে। এইটো এটা বৰ লজ্জাজনক বিষয় আৰু আশ্চৰ্যজনক বিষয় যে শিক্ষামন্ত্ৰী মহোদয় বৰ্তমানৰ আগতো দুবাৰকৈ শিক্ষামন্ত্ৰী আছিল, তেতিয়া তেখেতে এই কথাখন নক'লে কেলে? এতিয়া এইটো প্ৰতিপন্ন কৰিব বিচাৰিছে যে বিগত 15 বছৰ কংগ্ৰেছ চৰকাৰৰ দিনত এনেকুৱাকৈ শিক্ষা ব্যৱস্থাটো চলি আছিল, তেখেতেতো তাৰ অংশীদাৰ হৈ আছে। বৰ্তমানৰ মুখ্যমন্ত্ৰী মহোদয়ে এইটো সদিচ্ছা প্ৰকট কৰিব নেকি যে বৰ্তমানৰ শিক্ষামন্ত্ৰী যিহেতু আগত বিফল হৈছিল বা তেখেতে শিক্ষা হাৰটো উন্নত 2 বছৰ থাকিও উন্নত কৰিব নোৱাৰিলে, তেওঁ শিক্ষামন্ত্ৰীৰ পৰা আঁতৰাই বেলেগ এজন শিক্ষামন্ত্ৰী দিয়ক। 2001 চনৰ পৰা এই প্ৰক্ৰিয়া চলি আছিল, চৰকাৰৰ সহযোগত সেৱাই এনেধৰণৰ অনুত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক উত্তীৰ্ণ কৰি আছিল, কিন্তু চৰকাৰৰ ভিতৰুৱা কথা। এজন মন্ত্ৰীয়ে যেতিয়া শপত লয়, তেওঁ তেতিয়া শপত লৈ কয় যে চৰকাৰৰ সকলো গোপনীয়তা কোনো ক্ষেত্ৰতে ভংগ নকৰে, কিন্তু আজি হিমন্ত বিশ্ব শৰ্মাই আচলতে সেই গোপনীয়তা ভংগ কৰিলে নেকি? সদনৰ মজিয়াত এই তথ্য সুদৰি কৰি চৰকাৰৰ যি গোপনীয়তা সেই গোপনীয়তা ফাদিল কৰিলে নেকি? যি কি নহওক, হিমন্ত বিশ্ব শৰ্মাই আগতে লগতে কয় যে কেৱল কম নম্বৰ পোৱা ছাত্ৰ ছাত্ৰীসকলকে যে অতিৰিক্ত নম্বৰ দিয়া হৈছে নহয়, বৰঞ্চ ষ্টাৰ বা ষ্টেণ্ড কৰা ছাত্ৰ ছাত্ৰীসকলেও অতিৰিক্ত নম্বৰ পাইছে। অৰ্থাৎ ষ্টেণ্ড কৰা ছাত্ৰজনে যি 90% নম্বৰ বা 95% নম্বৰ পাইছে, আচলতে তেওঁ 95% পোৱা নাছিল, তেওঁ পাইছিল 70 বা 75%, বাকী নম্বৰ তেওঁক লগাই দিয়াহে হৈছিল। গ্ৰেছত পাছ কৰিছে এনেই নহয় যে ধৰক এটা ল'ৰাই 50 পাইছে, তেওঁৰ নম্বৰটো ফাৰ্ষ্ট ডিভিজন হৈ গৈছে, এজন ল'ৰাই 60 পাইছে, তেওঁৰ নম্বৰটো ষ্টাৰ হৈ গৈছে। কিন্তু এটা কথা ঠিক যে বহুত গ্ৰেছ আছিলে, সেই কথাটোত কোনো ডাউট নাই। সেইটো 40% ধৰক 25-30% ল'ৰা পাছ কৰিছে, ৰিজাল্টটো আমি 65 কৰিছোঁ, পাছ কৰা নহয়। সেইধৰণে ফাৰ্ষ্ট ডিভিজনো এনেকৈ বাঢ়ি আছিলে, ষ্টাৰো বাঢ়ি আছিলে, মানে গোটেই চেইনটো বাঢ়ে, কাৰণ আপুনিতো ৰাইট টু ইকুৱেলিটি, এজন ল'ৰাক যদি 20 নম্বৰ দিছে চবকে দিব লাগিব, গতিকে চবকে 20 নম্বৰ দিওঁতে চবৰে ৰিজাল্টটো বাঢ়ি আছিলে, তেনেকৈ ফাৰ্ষ্ট ডিভিজনৰ সংখ্যাও বাঢ়িছে, ষ্টাৰৰো বাঢ়িছে। হিমন্ত বিশ্ব শৰ্মা যেতিয়া শিক্ষামন্ত্ৰী আছিল তেতিয়াও একেই নিয়ম বলবৎ আছিল। প্ৰশ্ন হয়, এই নিয়ম কিয় বলবৎ কৰা হৈছিল আৰু কাৰ নিৰ্দেশত এনে নিয়ম বলবৎ হৈছিল?
এইটো নিজে কৰিলে কোন নাই মই নাই নেকি যদি নিজে কৰি ল'লে তেতিয়া মুখ্যমন্ত্ৰী নাই নেকি নিজে দক্ষতা বাঢ়ি তাৰমানে তেওঁ নিজে স্বীকাৰ কৰিলোঁ যে মোৰ দক্ষতা বঢ়াবৰ কাৰণে মইতো অভিযোগ অনা নাই মই অভিযোগ তেওঁ নিজেই কৈছে যে মোৰ দক্ষতা বঢ়াবৰ কাৰণে মই নম্বৰ বেছিকৈ দিলোঁ তাৰ কাৰণে মই কেনেকৈ দায়ী হ'লোঁ মই কেইবছৰ শিক্ষামন্ত্ৰী আছিল এইটো এটা অসমত আপোনালোকে এটা ধাৰণা সৃষ্টি কৰি ৰাখিছে যেন মই অসমত দহ বছৰমান শিক্ষামন্ত্ৰী আছিলোঁ অসমত মই দুটা বছৰ মাত্ৰ শিক্ষামন্ত্ৰী আছিলোঁ আৰু কেনেকৈ দুটা বছৰ পাৰ কৰিছিলোঁ এইটোতো আপোনালোকে সকলোৱে জানে এইবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ 1996 চনৰ পৰা এতিয়ালৈকে মেট্ৰিক পৰীক্ষাৰ উত্তীৰ্ণ হাৰৰ তালিকা অৰ্থাৎ কিমান ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত পাছ কৰিছিল তাৰ তালিকা 1996 চনৰ পৰা এই তালিকা চালে দেখা যায় যে 1996 চনত উত্তীৰ্ণৰ হাৰ প্ৰায় 30%ৰ অধিক আছিল ক্ৰমাৎ এই উত্তীৰ্ণৰ হাৰ বৃদ্ধি পাই পাই এতিয়া 60%লৈ বৃদ্ধি পাইছে অৰ্থাৎ ছাত্ৰ ছাত্ৰীৰ মেধাসম্পন্ন প্ৰতিভা বৃদ্ধি পাইছে নে ছাত্ৰ ছাত্ৰীসকল ক্ৰমাৎ গাধা হৈ পৰিছে আৰু চৰকাৰে তেওঁলোকক চোকা কৰিবলৈ চেষ্টা চলাইছে 2001 পর্যন্ত মেট্রিকর পরীক্ষার উত্তীর্ণ ফলাফলের হার যথেষ্ট বেশি না 1996 সনত উত্তীর্ণ হার আছিল 35.64%, 1997 সনত আছিল 28.94%, 1998 সনত আছিল 31.23%, 1999 সন 35.13%, 2000 সন 38.69%, 2001 চন 33.27%। ইয়াৰ পিছতেই ক্ৰমাৎ মেট্ৰিকৰ উত্তীৰ্ণৰ হাৰ বৃদ্ধি পায়। 2002 চনত এই ফলাফল হয় 40.87%, 2003 চনত 46.11%, 2004 চনত 49.79%, 2005 চনত 53.07%, 2006 চনত 53.54%, 2007 চনত 54.93%, 2008 চনত 58.68%, 2009 চনত 61.55%, 2010 চনত 61.21%, 2011 চনত 70.38%, 2012 চনত 79.63%, 2013 চনত 70.71%, 2014 চনত 61.42%, আর 2015 সনত 62.20%। আমি যেতিয়া মেট্ৰিক পৰীক্ষা দিছিলোঁ তেতিয়া আমাৰ দিনত উত্তীৰ্ণৰ হাৰ 30%ৰ আশে পাশে আছিল আৰু কোনো এজন ছাত্ৰই 70%ৰ অধিক কম অধিক নম্বৰ পালে তেওঁক যথেষ্ট মেধাৱী ছাত্ৰ বুলি গণ্য কৰা হৈছিল কিন্তু আজিৰ তাৰিখত 70% সাধাৰণ ছাত্ৰ বুলি কোৱা হয় 80% পালেও মেধাৱী ছাত্ৰ বুলি কোৱা নহয় 90%ৰ ওপৰত পালেহে মেধাৱী ছাত্ৰ বুলি গণ্য কৰা হয় এইখিনিলৈকে ঠিকে আছিল কিন্তু হিমন্ত বিশ্ব শৰ্মাই আজি যি তথ্য সদৰি কৰিলে তাৰপৰা এটা কথা স্পষ্ট হৈ পৰিল যে ষ্টেণ্ড কৰা ছাত্ৰজন যি 98% পাইছিল আচলতে তেওঁ 98% পোৱা নাছিল যদিহে 20% পোৱা ল'ৰাজনক 60% কৰা হৈছে 40% লগাই দিয়া হৈছে তেওঁ আচলতে 50 বা 60 নম্বৰ পোৱাৰ পিছত তেওঁ ষ্টেণ্ড কৰিছিল নেকি যদি সেইটোৱে হৈছে শৈক্ষিক অৱস্থা কি হৈছে ই আচলতে কিমান লাভদায়ক বিষয়বস্তু এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি ষ্টুডিঅ'ত চৰ্চা কৰিবলৈ 4জনকৈ আমাৰ লগত অতিথি উপস্থিত আছে শিক্ষাবিদ উপস্থিত আছে ষ্টুডিঅ'ত উপস্থিত আছে লক্ষ্মীনাথ তামুলী ডাঙৰীয়া আমাৰ লগত আছে শিক্ষাবিদ ইছমাইল হুছেইন ডাঙৰীয়া আমাৰ লগত আছে দিলীপ বৰা ডাঙৰীয়া আৰু তিনিচুকীয়াৰ পৰা আমাৰ লগত এগৰাকী শিক্ষাগুৰু শিক্ষাবিদ আব্দুল ৰফ ডাঙৰীয়া উপস্থিত আছে আমি আটাইকেইজন ব্যক্তিক এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ মই লক্ষ্মীনাথ তামুলীৰ কাষৰ পৰাই প্ৰথমে যাব বিচাৰিছোঁ যে এয়াই শৈক্ষিক পৰিৱৰ্তন নেকি চৰকাৰে 2001 চনৰ পৰা নম্বৰ দি আছে বুলি কোৱা হৈছে আৰু সঁচাকৈ নম্বৰ এনেকৈ দি পেলাই নম্বৰ যদি বৃদ্ধি কৰা হৈছে ইয়াৰ ফলত শিক্ষাৰ মানদণ্ড বৃদ্ধি পাইছে এনে কি লাভ হৈছে আচলতে তামুলী ডাঙৰীয়া ই সাধাৰণতে কয় ষ্টেটিষ্টিক্স ইজ লাইক বিকিনি হোৱাট ইট ৰিভিলছ ইজ এ ছাজেষ্টিভ হোৱাট ইট কনচিলছ ভাইটেল এতিয়া মাননীয় শিক্ষামন্ত্ৰী মহাশয়েও যিখিনি তথ্য কৈছে সেই তথ্যখিনি বিকিনি তথ্য তাৰমানে যিখিনি সত্য কথা তথ্য দিছে তাৰ সত্য ছাজেষ্ট দিছে কিন্তু ভাইটেল কথাখিনি লুকুৱাই ৰাখিছে হয় এতিয়া অসমৰ শিক্ষা বোৰ্ডে আছে ছেবাই ল'ৰা ছোৱালীক অলপ পাছ কৰিবৰ কাৰণে গ্ৰেছ মাৰ্ক দিয়ে
সেইটো অসমতে নিদিয়ে। গোটেই ভাৰতবৰ্ষৰ বোৰ্ডবোৰৰ পৰীক্ষাত সেই নম্বৰটো দিয়া হয়। কেৱল সেয়েই নহয়, ইয়েই গোটেই ছিষ্টেমটোৰ মানে প্ৰচলনকাৰী সংস্থাটো হৈছে CBSE। CBSE কৰে হিমন্ত লৰে য'ত পঢ়ি আছে তাত যে এই নম্বৰটো দিয়া হয় তেওঁ সেইটো কৈ দিয়া নাইকিয়া। অ'কে, মিছা কথাই যে থিয়ৰিটো আহিছিল কেনেকৈ যে যেতিয়া খুব বেছি ল'ৰা ছোৱালী যে ফেইল কৰিছিল 30% বা 35%ৰ আশে পাশেহে পাছ কৰিছিল, তেতিয়া যে পাছ কৰাব কেনেকৈ পাৰি তাৰমানে, কাৰণ বহুতে চিন্তাবিদসকলে চিন্তা কৰিছিল যে মেট্ৰিকৰ চাৰ্টিফিকেটখন পালেই ল'ৰাই মানে বিভিন্ন প্ৰফেচনেল কামত গুচি যাব পাৰে। গতিকে মেট্ৰিক এটা হাৰ্ডল, এই হাৰ্ডলটো যদি কেনেবাকৈ তেওঁ পাৰ কৰি যাব পাৰে তেতিয়াহ'লে তেওঁ জীৱন গতি লাগি যায়। গতিকে তেওঁ কিয় ধৰি ৰখা যায়, গতিকে চিন্তা কৰা হ'ল যে সেই গ্ৰেচ নম্বৰ দিয়াটো তেতিয়া আহিল। কিন্তু গ্ৰেছ দিয়া যায় সেইখন মাৰ্জিনেল ছাত্ৰ ছাত্ৰীসকলক, পৰীক্ষাৰ্থীসকলক, যিসকলক 10 নম্বৰ বহাই দিলে তেওঁলোকে 50,000-60,000 ল'ৰা ছোৱালী বেছি পাছ কৰিছে। হিমন্ত বিশ্ব শৰ্মাই কৈছে ষ্টেণ্ড কৰাৰ মিছা কথা, একেবাৰে মিছা কথা, একেবাৰে মিছা। সেই মেধাৱী ছাত্ৰ ছাত্ৰীসকলক অপমান কৰা হৈছে, তেওঁলোকে এইটো মানহানি কেছ কৰিবও পাৰে। তেওঁলোকে বহি যদি তেওঁলোকে কল কৰিবলৈ বিচাৰে তাৰমানে, বহি আনকচোন চাওক তেওঁলোকে কিমান গ্ৰেছ নম্বৰ দিছে, তেওঁ তেতিয়া অন্ততঃ ভেজ ভেজিয়া হ'ব মানুহজন, তেওঁ লাজ পাব। গতিকে নজনাকে কথাবোৰ কেলে কৈ দিয়ে ক'ব নোৱাৰো তাৰমানে যে মেধাৱী মেধাৱী। অৰ্থাৎ আপুনি ক'ব বিচাৰিছে গেষ্ট নাম্বাৰ কাৰোবাক দি উত্তীৰ্ণ কৰিব পাৰে, কিন্তু ষ্টেণ্ড কৰা ষ্টাৰ মাৰ্কছ বা যিবিলাক ছাত্ৰ ছাত্ৰীয়ে পাইছে তেওঁলোকে ইয়াৰ পৰা বেনিফিট হোৱা নাই। আৰু এই কথাটো কৈছে যে তথ্য জনা অধিকাৰ আইনৰ অধীনত যদি কোনো ব্যক্তিয়ে কাইলৈ ছেবাৰ ওচৰত যদি পৰীক্ষা ষ্টেণ্ড কৰা ল'ৰা ছোৱালীকেইজনে আচলতে কিমান নম্বৰ পাইছিল আৰু তেওঁলোকৰ পৰীক্ষাৰ বহি আৰু কিমান গেষ্ট নম্বৰ তেওঁলোকক বহাই দিয়া হৈছে সেইটো ওলাই দিয়া হয়, সেই কথা স্পষ্ট হৈ পৰিব। 2005 চনৰ পৰা ৰাইট টু ইনফৰ্মেশ্যন এক্টখন ইমপ্লিমেণ্ট হৈছে, হয়, তেতিয়াৰ পৰা সকলোৱে জানে। আনকি কোনোবাই মই কিয় নম্বৰ কম পালোঁ, কোনোবাই কিয় বেছি পালে, সেইটো চাব পৰা হ'ল। গতিকে এতিয়া কোনো লোক থাকে নাই। তাৎপৰ্যপূৰ্ণ কথা, আজিকালি যে মই নিজে পাইছোঁ যে বহুত ষ্টুডেণ্টক পাইছোঁ যে পৰীক্ষা দি উঠি পেলাই দি পেলাই আমাৰ দিনতো সেইটো চলিছিল যে পৰীক্ষা দি আহি পেলাই ঘৰত আমি কোনটো আনচাৰ কৰিলোঁ, কি কৰিলোঁ, কিমান নম্বৰ পাওঁ, মোটামুটি এটা ৰাফ এষ্টিমেট আমি কৰি দিব পাৰোঁ যে মই এইবাৰ লেটাৰ পাম, 80 নম্বৰ বেছি পাম। কিন্তু যদি হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্য এইটোৱে সত্য, তাৰমানে 95 তেওঁ পোৱা নাছিল, তেওঁ 70 পাইছিল। গতিকে যিকেইজন ল'ৰাই ষ্টেণ্ড কৰিলে, যিকেইজন ল'ৰাই ষ্টাৰ মাৰ্কছ পালে, তেওঁলোক আটাইকেইজনৰ বাবে ৰিজাল্ট অপ্ৰত্যাশিত আছিল নেকি? দিলীপ বৰডাঙৰীয়া, নহয়, গোটেই ঘটনাটো হৈছে কি যে আমি কেইবাটাও কথা ইয়াত চাব লাগিব। শিক্ষামন্ত্ৰীগৰাকীয়ে কথাটো কৈছে যদিও অন্য কেতবোৰ গুৰুত্বপূৰ্ণ দিশ ইয়াৰ লগত জড়িত হৈ আছে। আপুনি যি সময়ত পৰীক্ষা দিছিলে, মই যি সময়ত পৰীক্ষা দিছিলোঁ, বা তামুলী বা হুছেইন ডাঙৰে যি সময়ত পৰীক্ষা দিছিলে, সেই সময়ত আমাৰ ধৰক মানসিকতাটোৱে আছিলে যে অত্যন্ত টাইটকৈ চাব লাগে বহীবিলাক। আজিকালি আপোনালোকে শুনে যে ল'ৰা ছোৱালীক প্ৰশ্ন কৰাৰ লক্ষ্যটো হ'ল যে প্ৰশ্নটোৰ জৰিয়তে ল'ৰাটোৰ কোৱালিটিটো যাতে উলিয়াই আনিব পাৰি, তাক দিগদাৰ কৰিব পাৰি, এইটো লক্ষ্য নহয়। প্ৰশ্নৰ লক্ষ্য ল'ৰাটোৰ অন্তৰ্নিহিত শক্তিটোহে উলিয়াই অনা। গতিকে প্ৰশ্নকৰ্তাৰ যেনেকৈ লক্ষ্য সলনি হৈছে, ঠিক তেনেকৈ পৰীক্ষকৰ লক্ষ্য সলনি হৈছে। আগতে আপোনালোকে গম পায় যে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়তেই অসমীয়াত মানুহে ফাৰ্ষ্ট ক্লাছ নাপায়, আমুক হয় তামুক হয়, নম্বৰ নিদিয়ে, বিভিন্ন কথা আপোনালোকে শুনিছে, আমিও শুনিছোঁ। আমাৰ দিনতো আমি ৰচনাখন সম্পূৰ্ণ মুখস্থ মতে লিখি দিয়াৰ পিছত আচলতে 10ৰ ভিতৰত 10 বা 15 নাপাওঁ। এতিয়া সেই ধাৰণাটো সলনি কৰিবৰ কাৰণে শিক্ষকসকলক বাৰে বাৰে অৰিয়েণ্টেড কৰা হৈছে। তেওঁলোকক বিভিন্ন অৰিয়েণ্টেশ্যন প্ৰগ্ৰাম, ৰিচাৰ্চ প্ৰগ্ৰাম, ৰিফ্ৰেচাৰ্চ প্ৰগ্ৰামবিলাকত এই কথাটো কোৱা হয় যে ছাত্ৰ ছাত্ৰীক আমি শত্ৰু হিচাপে ল'ব নালাগে, ছাত্ৰ ছাত্ৰীক বন্ধুভাৱাপন্নভাৱে ল'ব লাগে আৰু নম্বৰ দিয়াৰ প্ৰক্ৰিয়াটো বঢ়াব লাগে। তাৰ ভিতৰ ফালেও আকৌ কেতবোৰ কথাই কাম কৰি আছে। এতিয়া হ'ল কি যে তৃতীয় বিশ্বৰ সকলো ৰাজ্যতে, সকলো ৰাষ্ট্ৰতে তেওঁলোকে কোটি কোটি টকাৰ লোন লৈছে বাহিৰৰ পৰা, আৰু এই স্কিমবিলাক যেতিয়া বনোৱা হয় তেতিয়াহ'লে সদায় এনেকুৱা ধৰণৰ ৱৰ্ল্ড বেংকক যিটো টাৰ্গেট দেখুওৱা হয় সেইটো সদায় 80% ওপৰত থাকে। আজি ধৰক প্ৰাইমেৰী স্কুলত ল'ৰা ছোৱালীয়ে সকলো পাছ কৰাই দিব লাগে বুলি কোনে কৈছে? চৰকাৰে কৈছে, যাৰ কাৰণে ফেলেই নাই প্ৰাইমেৰী স্কুলত, কোন ফেইল কৰি মৰিব? কাৰণ তেওঁলোকে যিবিলাক টকা নিছে তাত সেই ছাকচেছ ৰেটটো দেখুৱাব লগা হয়। এই কথাটো সেই আপোনাৰ কনফেশ্যন অফ এন ইকনমিক হিটমেন বুলি যিখন কিতাপ, তাতে জন পাৰ্কিনছে খুব স্পষ্টভাৱে কৈছে, কিতাপখন নতুন পদাতিকত অনুবাদো হৈছে। গতিকে এই কথাবোৰ তেওঁলোকে টাৰ্গেট ফুলফিল কৰাৰ কাৰণে সদায় কামবিলাক কৰি থাকে। এতিয়া যে মাৰ্ক যদি বঢ়াই দিছিল তেতিয়া চৰকাৰে কৰিছিলে এইটো কথা, আৰু আজি তাত কোৱাটো বিশেষ উদ্দেশ্য তাৎপৰ্যপূৰ্ণ কথা। আপুনি যিখন তালিকা, আমি গ্ৰাফিকেলি তালিকাখন এবাৰ দেখুৱাব বিচাৰিছিলোঁ, যে এইখন যিখন তালিকা আপুনি চাইডত দেখুৱাব, ফুল স্ক্ৰীনত দেখুৱাব পাৰে। এই তালিকাখনত আপুনি মন কৰিব যে পৰীক্ষাৰ ফলাফল বাঢ়ি আছে বুলি কোৱা হৈছে 2012ত, এইখিনি সময়ত 11, 12, 13ত
শিক্ষামন্ত্রী দায়িত্বত আছিল হিমন্ত বিশ্ব শর্মা সেই সময়তে সর্বাধিক বাইছিল 2013 চনত 70% বেছি বাইছে সেই সময়ত শিক্ষামন্ত্রী আছিল হিমন্ত বিশ্ব শর্মা 2012 69 আছিল 2012 আর 2011 প্রায় 70% আছিল যেতিয়া হিমন্ত বিশ্ব শর্মা শিক্ষামন্ত্রী দায়িত্বত আছিল সেই সময়ত সর্বাধিক পরীক্ষার্থীক গেস্ট নম্বর দিয়া হয়েছিল মই এক মিনিট কথা কথা কইছি ইয়া তাহলে হিমন্ত বিশ্বর দিনত কোয়া নীতিটুকে আজি তেও উডঙ্গাই দেখো তা নয় তার মানে গোটেই ঘটনাটো হল যে একজন মানুহেই তেও কোনটো দলত আছে আর কি লক্ষ্যত আছে অসমৰ ৰাইজে আজি খুব স্পষ্টভাৱে এই কথাটো বুজা দরকার যে কিয় তেও সেই সময়ত এই কথাটো ফাদিল করা নাছিল আজি কিয় ফাদিল করেছে তার লক্ষ্যটো হল তেও শেষ বাক্যটো যেটো আজি এসেম্বলিত বক্তব্য দিছে তার শেষ বাক্যটো আপোনালোকে যেটো দেখুৱাইছে তাত আপোনালোকে শুনিছে যে কি কারণত এই সরকারি স্কুলবিলাক বন্ধ কৰি প্রাইভেট স্কুল করা নহব আসলতে গোটেই লক্ষ্যটো হিমন্ত বিশ্ব শর্মায় মন্ত্রিত্বর দায়িত্ব লওয়ার পর বা সর্বানন্দ সোণোৱাল ডাঙরিয়া মন্ত্রিসভা গঠন হওয়ার দিন ধরে পেলায় আমি আপনাদের স্টুডিওটি একটা কথা কই আছো তেও বিভিন্ন স্কুলের কথা প্রশংসা করা আপনার সেবার স্কুলবিলাকর গুরুত্ব কমাই দিয়া সেবার লড়া ছেলে মেডিকেলত সিট নেপাব এনেকা ধরনের মন্তব্য দিয়া তারপর আজি এই কথাটো উদঙাই দিয়া এইটোর এই সকলবিলাক প্রক্রিয়ার মাজত এটাই লক্ষ্য আছে সেটো হল যে সেবার যে পদ্ধতি সরকারি বিদ্যালয়বিলাকর অর্থহীন বলে তেওঁ প্রমাণ করব খুঁজছে যাতে খুব সোনকালে প্রাইভেট পার্টিবিলাকক এইবিলাক গতাই দিব পৰা যায় এইটো লক্ষ্যতে মই এখানে এটা বড় সাপ্লিমেন্ট করো 2011 চনত শিক্ষামন্ত্রীর দায়িত্ব লই সেবাত উপস্থিত হয়ে বোধ করি জুন মাহর 11-12 তারিখে হব 11 চনের দেই কৈছিল দরকার হলে মই সেবা বন্ধ করে দিম ঘোষণা করে দিছিল এটা গোটেই কাহিনী ব্রত যদি কিবা এটা পরীক্ষার গণ্ডগোল হয় সেবাক দোষারোপ করা হয় সেবাই আমুকটো কইলে সেবাই এটা আমুকটো কইলে এটা কথা হল কি বড়াইও জানে ইসমাইলও জানে যে সেবাই কোনো লড়া ছোৱালীক শিক্ষাদান নকরে পরীক্ষাটো কেবল কন্ডাক্ট করে পরীক্ষা বহিছে শিক্ষকে প্রশ্ন কাকত কাটে শিক্ষকে হ্যাঁ গোটেই খালি কেরানিগিরি কামটো মেধাবী ছাত্র ছাত্রীখিনি যদি মানহানি কেস কৰে মৰিব তাৰমানে মানে সদনক বিপথে পৰিচালিত কৰিছে মিছা কথা কৈ কাৰণ এজন লড়াই মানে 90-92% পাই স্ট্যান্ড করেছে বা 95% পাই স্ট্যান্ড করেছে সেই লড়াজনক 25 নম্বর বা 30 নম্বর গ্রেস দিয়া বলে মানুষজনের মেধাবীক মেধাক আসলে অপমান করা হয় সেই অপমান করার অধিকার মন্ত্রী হিসাবে তো নাই একজাক্টলি মই ইসমাইল হোসেনকে একটা প্রশ্ন করব বিচাৰিছো হয় মেট্রিক পরীক্ষাত এজন লড়াই পরীক্ষাত দি উঠি প্রশ্ন কাকত ঘর মিলাই মোটামুটি তেওঁ ধারণা করবে পারে তেওঁ কিমান নম্বর পাব মাক দেউতাকে গণনা করবে আমি আমার লড়া ছেলের গণনা করে লওঁ যে 80% পাব তার পরীক্ষা বেয়া হল এবার 70 পাব বা 60 পাব সেই লড়াজনে মেন্টালি প্রিপেয়ার থেকে 80+ পাব আর পরীক্ষার পিছতে 80+ পায় কিন্তু হিমন্ত বিশ্ব আজি জানি যে বক্তব্য রাখছে স্ট্যান্ড করা বা স্টার করা মার্কস পাওয়া লড়া ছিল 80% পাইছে আসলে 80% পাওয়া নাই তেওঁ বোলে সমানুপাতিকভাৱে গেষ্ট নম্বৰ তেওঁ পাইছে এই কথা আপুনি কিমান দূৰ মানে বা এইটো চিষ্টেমৰ ওপৰত আপুনি কি কয় যে হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ ভাষ্য শুনি এনেকুৱা এটা ধাৰণা হৈছে তেখেতে আমাৰ বৰ্তমানৰ শিক্ষা ব্যৱস্থা সম্পৰ্কে তেখেতৰ ধাৰণাই নাই কাৰণ ছাত্ৰৰ বুদ্ধিমত্তা সম্পৰ্কে এজন শিক্ষামন্ত্ৰী যদি ধাৰণা নাথাকে তেওঁ এনেকুৱা মন্তব্য দিব পাৰে আৰু এইটো চূড়ান্ত অপমান বুলি মই ভাবোঁ মোৰ ল'ৰা জাতীয় বিদ্যালয়ত পঢ়িছে মোৰ ল'ৰাৰ বুদ্ধিমত্তা মই জানো অন্য ছাত্ৰ ছাত্ৰীৰ বুদ্ধিমত্তা জানো মোৰ ল'ৰাই ষ্টাৰ পাইছে বা কোনোবাই ষ্টেণ্ড কৰিছে গতিকে সেই ল'ৰাৰ যদি 20 নম্বৰ বেছিকৈ দিয়া হৈছে তেওঁলোকৰ ষ্টেণ্ড কৰাজনৰ 70% হ'ব কিন্তু মই জনাত যে সেই ল'ৰাজন আচলতে নিজৰ যোগ্যতাৰেই তেওঁ ষ্টেণ্ড কৰিছে কাৰণ মোৰ ল'ৰাই যোগ্যতাৰেই তেওঁ ষ্টাৰ পাইছে নাই পাছ কৰাই দিব পাৰে কাৰোবাক পাছ কৰাই দিব পাৰে গ্ৰেজ মাৰ্ক পাছৰ লগত জড়িত গ্ৰেজ মাৰ্ক মেধাৰ লগত জড়িত নহয় এইটো চূড়ান্ত অপমানজনক কথা মাৰ্জিনেলখিনি আমাৰ দিনত অসমীয়াত এজনেও লেটাৰ নম্বৰ পোৱা নাছিলে 82 চনত কিন্তু এতিয়া লেটাৰ নম্বৰ 500 মানে পায় তাৰমানে এতিয়াৰ প্ৰশ্ন কাকতৰ ধৰণ বেলেগ হৈছে পাঠ্যপুস্তকৰ ধৰণ বেলেগ হৈছে ল'ৰা ছোৱালীয়ে সেইখিনি গ্ৰহণ কৰিব পাৰিছে লিখিব পাৰিছে গতিকে সেইমতে তেওঁলোকে নম্বৰ পাইছে গতিকে তেওঁ ইমান গোপন কথা এটা মই তিনিচুকীয়াত এজন শিক্ষাবিদ আব্দুল ৰব ডাঙৰী আছিল আব্দুল ৰব ডাঙৰী আমি যেতিয়া মেট্ৰিক পৰীক্ষা দিছিলোঁ আমাৰ বাৰে বাৰে শিক্ষকৰ প্ৰতি আমাৰ অভিযোগ আছিল যে বহি চাওঁতে নম্বৰ দিবলৈ বৰ কৃপণালী কৰে যে নিজৰ পকেটৰ পইচাই দিব বিচাৰিছে আমাক নম্বৰ দিয়া নাছিল তেতিয়া আমাৰ দিনত আমি বৰ খুব হৈছিল আমাৰ দিনত 70% পালে যথেষ্ট আছিল আপুনিও ভালকৈ জানিব আপোনালোকৰ দিনৰ কাহিনী
কিন্তু পরবর্তী সময়ত দেখা হল যে গোটেই কুয়েশনারিজ যেটা সিস্টেম আজিকালি মই মোৰ লৰাৰ প্রশ্ন কাগজখন চাওঁ যেতিয়া যে আমাৰ লগত নিমিলে আগতে আমি দীঘল দীঘল এসে লিখিবলগীয়া আছিলে সৰু লিখিবলগীয়া আছিলে কিন্তু নম্বৰ বেছি পায় কিন্তু হিমন্ত বিশ্ব শর্মাই আজি কলে যে আসলে উত্তীর্ণৰ হাৰ 22% বা 25% বা 22 বা 25% 65% লৈ পাছ কৰি দিয়া হয় ইয়াতকৈ ডাঙৰ ভয়ানক কথা কি হ'ব এইটো এক ডাঙৰ অপৰাধ নহয় নেকি যদি সঁচাকৈ আপুনি এনেধৰণৰ কাৰ্য হয় বুলি ভাবেনে ৰূপ ডাঙৰীয়া না এইটো একেবারে একটা ভুল কথা একটা কথা হয়েছে আমি দেখিছো যে বিগত বছরবিলাকত সেবার যে পার্সেন্টেজটা বেয়া হওয়ার কারণে একটা হুলস্থুল পরিবেশ হয়েছিল সেই কারণে সেবাক তার কারণে জগরিয়া করা হয়েছে সরকারখনক জগরিয়া করা হয়েছিল মই ভাবু যে যিকোনো প্রকারে নম্বরটো বঢ়াই দিয়া পার্সেন্টেজটো বঢ়াই দিয়া তেতিয়াহলে এইবিলাক গোলমাল নহব এনেকুৱা এটা ধারণা হৈছে যার কারণে এইটো কিয় সরকার খুঁজিব লাগে সেবাই যে আপনাদের কিমান পার্সেন্ট বিচাৰিছে এনেকুৱা এটা কথা শুনা গৈছিলে আজি মই চাইছো টিভিত এই কথাবিলাক হয় এতিয়া এটা কথা হল যে আমার সেবার যে গৈ পেলাই যেতিয়া ক্লাস টেনত এজন ছাত্র ছাত্রীয়ে হাই স্কুল পরীক্ষাত অবতীর্ণ হয় আর তার ব্যাপক হারত ফেল করে কিয় ফেল করে গ্রেস নিদিয়াকে কেলে পাস করব নোৱাৰে এই কারণবিলাক পঢ়িয়াই চাব লাগিব এতিয়া দেখা গৈছে যে আমার দিনত ক্লাস সিক্সত মই 1956ত এম ই বোর্ডৰ পরীক্ষা দিছিলোঁ তে সেই পরীক্ষাবিলাক এতিয়া উঠি গল তার মানে এল পি স্কুলৰ পৰা ক্লাস এইটলৈকে নো এক্সামিনেশ্যন উইদাউট এক্সামিনেশ্যন ওপৰ ক্লাসের প্রমোশন দিয়া যাওক তে সেইজনক 9 আৰু 10 দুবছৰতে পঢ়ায় যিবিলাক ছাত্র ছাত্রী অবশ্যই সকলো নহয় কিন্তু তলৰ লেভেলত ভাল ধৰণে হৈ নহাৰ কাৰণে সেইখিনি আহি পেলাই বোর্ড অফ সেকেন্ডাৰীত যথেষ্ট হাৰত ফেইল কৰে কিন্তু তাক ভাল কৰিবৰ কাৰণে স্কুলবিলাকত শিক্ষকে কেনেধৰণে শিক্ষাদান কৰিছে তেওঁবিলাকৰ কাৰ্য পৰিদৰ্শন কৰাৰ কাৰণে উপযুক্তভাৱে মানুহ নিয়োগ হৈছে নে নাই তেওঁবিলাকে ৰেকৰ্ড পাতিবিলাক সঠিকভাৱে ৰাখিছে নাই শিক্ষকসকলৰ এই কথাবিলাকো চাব লাগিব আৰু শিক্ষকৰ যিটো নাম শিক্ষকসকলক শিক্ষাবিদসকলৰ লগত আলোচনা কৰি চৰকাৰে ইয়াৰ সিদ্ধান্তবিলাক লোৱাৰ আজি যিটো কথা কৈছে এই ক্ষেত্ৰত এনেকুৱা হ'ব নালাগে যে যিসকলে অকল চৰকাৰক সমৰ্থন কৰা শিক্ষকসকলক শিক্ষাবিদসকলক আলোচনা কৰিব আব্দুল ৰব ডাঙৰীয়া মই আপোনাৰ সৈতে পাতিম কিন্তু মই এটা বাণিজ্যিক বিৰতি ল'ব লাগে এইখিনি এটা প্ৰশ্ন আহিছে যে যদিহে ষ্টেণ্ড কৰা ল'ৰাখিনি ষ্টাৰ মাৰ্কছ পোৱা ল'ৰাখিনি যিখিনি কটন হেণ্ডিকৰ্ডে আগশাৰী শিক্ষানুষ্ঠানত পঢ়ি পেলাই হায়াৰ ছেকেণ্ডেৰী পাছ কৰি যায় মেধাৱী ছাত্ৰ বুলি ভাবি আছিলোঁ আচলতে এইবিলাক ফুপুলা নেকি মেধাৱী নহয় নেকি যদি হিমন্ত বিশ্ব শর্মাৰ বক্তব্যই সত্য আচলতে তেওঁলোক ষ্টাৰ পোৱাৰ যোগ্য নাছিল সেই লোকসকল গৈ পেলাই এতিয়া পঢ়ি বাহিৰত পঢ়িবলৈ গৈছে বাহিৰত যিসকলে পঢ়িবলৈ গৈছে ষ্টেণ্ড কৰি পেলাই তাততো তেওঁলোকে ভাল ৰিজাল্ট কৰিছে কি তেওঁলোকক গেষ্ট নম্বৰ পাই পেলাই সঁচাকৈ পঠিয়াই দিয়া হৈছিল নেকি হিমন্ত বিশ্ব শর্মাই সদনৰ মজিয়াত ভুল তথ্য সদৰি কৰিছে নেকি বা সদনক বিপদে পৰিচালিত কৰিছে নেকি আমি সমগ্ৰ বিষয়ে চৰ্চা কৰিম কিন্তু ল'ম এটা বাণিজ্যিক বিৰতি